মুখত দুডাল দুবৰি বন দুডাল খৰিকা মোৰ চোতালত উমৰহি অ ঘনচিৰিকা অ ঘনচিৰিকা। অৰণ্যমলৈ স্বাগতম জনাইছোঁ। অৰণ্যমৰ বিষয় হিচাপে আমি আজি নিৰ্বাচিত কৰি লৈছোঁ ঘনচিৰিকাৰ বিষয়ে। পূৰ্বে বিভিন্ন স্থানত আমি যি স্থানলৈকে যাওঁ বা যিটো ঘৰলৈকে চাওঁ প্ৰতিটো ঘৰতে ঘনচিৰিকা দেখিবলৈ পোৱা গৈছিল, কিন্তু বৰ্তমান সময় এনে আহিল যে আমি ঘনচিৰিকা বিচাৰিবলৈ যথেষ্ট কষ্ট কৰিবলগীয়া হয়। আমি যদি উদাহৰণ হিচাপে গুৱাহাটী মহানগৰীৰ কথাই কওঁ, মহানগৰীত ঘনচিৰিকা প্ৰায় নোহোৱাৰ দৰে হৈছে। কিন্তু তাৰ মাজতো কিছু ইতিবাচক খবৰ যে গুৱাহাটী মহানগৰীৰ কিছু স্থানত বৰ্তমান সময়তো ঘনচিৰিকা পোৱা যায় বা ঘনচিৰিকা থকাৰ কাৰণে যি পৰিৱেশৰ প্ৰয়োজন সেই পৰিৱেশ কিছু স্থানত বৰ্তমান সময়তো আছে। আজি আমি অৰণ্যমৰ এই বিশেষ খণ্ডটোত আমি সেইসমূহ স্থান আজি বিচাৰি যাম যিসমূহ স্থানত বৰ্তমান সময়তো ঘনচিৰিকা পোৱা যায়। ঘৰৰ চৌপাশৰ ঘন ঘনকৈ চিৰিক চিৰিক কৰি ফুৰা কণমানি মৰম লগা পক্ষীবিধক অসমৰ মানুহক চিনাকি কৰাই দিয়াৰ প্ৰয়োজনে নাই। সকলোৰে পৰিচিত এই ক্ষুদ্ৰকাই পক্ষীবিধে মানুহৰ জীৱনবোধক যথেষ্ট দকৈ প্ৰভাৱিত কৰি আহিছে। ঘৰচিৰিকা নামৰ এবিধ প্ৰাণীয়ে পৰিস্থিতিৰ প্ৰতিকূলতাক নেওচিও মানৱ সমাজক যুগ যুগ ধৰি সংগতি আহিছে। নহ'ব পাৰে ই পোহনীয়া পক্ষী, তথাপি ই মানুহৰ নিকটত সংগী। মানৱ সমাজক নিকট সহচৰ ঘৰচিৰিকা মানুহৰ সৈতে সহবাস কৰাত অভ্যস্ত। গাঁৱৰ সমান্তৰালকৈ নগৰ চহৰেও ঘৰচিৰিকাই নিৰ্ভয়ে বাস কৰিব পাৰে। তেনেই সৰু আকাৰৰ চৰাই ঘৰচিৰিকা, ইহঁতৰ দেহৰ দৈৰ্ঘ্য সাধাৰণতে 16 চেণ্টিমিটাৰ হোৱা দেখা যায়। একেদৰে মূৰটো ঘূৰণীয়া হোৱাৰ লগতে ঠোঁট শকত হয় আৰু নেজডাল চুটি। দেহৰ ওজনো তেনেই কম হয়, প্ৰায় 24.39.5 গ্ৰাম হয় ঘৰচিৰিকাৰ দেহৰ ওজন। দেহৰ বৰণৰ ক্ষেত্ৰত মতা ঘৰচিৰিকাৰ দেহৰ ৰং গাঢ় আৰু পিঠি অংশ ৰঙচুৱা। মাইকী ঘৰচিৰিকা সাধাৰণতে পাতলীয়া বৰণৰ হয়। ঘৰচিৰিকাই জাক পাতি থাকি ভাল পায়। খোৱাৰ সময়ত আৰু বাহত সাধাৰণতে মাইকী ঘৰচিৰিকাৰ আধিপত্য বেছি থাকে। ঘৰচিৰিকাই পোক পতংগ, কেঁচু, ভেকুলী বা জেঠি খায়। পূৰ্বে আপুনি হয়তো প্ৰায়ে চৌপাশে ঘৰচিৰিকা দেখিছিল, কিন্তু এতিয়া আগৰ দৰে ঘৰৰ মুধচত ঘৰচিৰিকাই বাঁহ সজা দেখিবলৈ পোৱা নাযায়। একেদৰে আগৰ দৰে খেৰীঘৰ নোহোৱা হৈ অহাৰ লগে লগে হ্ৰাস পাইছে ঘৰচিৰিকা। কেৱল এয়াই নহয়, বৰ্তমান সময়ত আগৰ দৰে সৰু সৰু গছত জোপোহাও হ্ৰাস পাই আহিছে। ইমানৰ পিছতো আশাৰ খবৰ যে এতিয়াও শেষ হৈ যোৱা নাই ঘৰচিৰিকা। অসমৰ আন আন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো বিভিন্ন প্ৰান্তত আজিৰ তাৰিখতো দেখিবলৈ পোৱা যায় ঘৰচিৰিকা। প্ৰথমে ঘৰচিৰিকা কমি অহাৰ কথা পোহৰলৈ আহিছিল ইংলেণ্ডত। পৰৱৰ্তী সময়ত দিল্লীলৈও আহিছিল এই খবৰ। কেৱল এয়াই নহয়, অসমকো এই খবৰে চুই গৈছিল। তাৰে অংশস্বৰূপে বিভিন্নজনে অসমত উপলব্ধ ঘৰচিৰিকাৰ বিষয়ে অধ্যয়ন চলাইছিল। তাৰে এগৰাকী আছিল প্ৰকৃতিপ্ৰেমী মুবিনা আখতাৰ। আচলতে আমি জানো যে প্ৰথমতে এইটো ইংলেণ্ডত এটা কথা ওলাইছিল যে ঘনচিৰিকাৰ সংখ্যা খুব কমি গৈছে বুলি, আৰু সেইটোৰ কাৰণে এটা বিশ্বজোৰা এটা মানে হেৰি হ'ল যে হয় মানুহে লক্ষ্য কৰিলে যে ঘনচিৰিকাৰ সংখ্যা কমিছে। তাৰপাছত আমি দেখিলোঁ যে দিল্লীতো দিল্লী চৰকাৰে মানে ঘনচিৰিকাটোক হেৰাই যোৱা বুলি ক'লে, বা বিভিন্ন এন জি অ' তেওঁলোকে মানে তাৰ সংখ্যা ক্ৰমাৎ হ্ৰাস পাই অহা বুলি ক'লে। তেতিয়া সেই সময়তে কিন্তু আমি মন কৰিছিলোঁ যে অসমতো আমি দেখিছিলোঁ তাৰ পূৰ্বে যে কিছু হ'লেও সংখ্যা কমিছে। আগতে যিদৰে আমি দেখোঁ যে সৰু থৰুতকৈ ঘৰচিৰিকাকেইটা আহি চোতালত পৰি খোদ খায় বা তেনেকৈ ঘৰৰ চালত ঘৰ সাজি থাকে, বাঁহ সাজি থাকে, কিন্তু ঠিক তেনেকুৱা সেই পৰিৱেশবোৰ লাহে লাহে নাইকিয়া হৈছে। কিন্তু তাৰ মাজতো মন কৰিলোঁ, সেইটো 2009-10 চনমানৰ কথা, গুৱাহাটীৰ বিশেষকৈ কেইটামান অঞ্চলত যথেষ্ট ঘৰচিৰিকা মানে চকুত পৰিল। তে সেইটোৱে অকণমান আচৰিত হ'লোঁ আৰু ভাবিলোঁ যে কি ইহঁতৰ সংখ্যাটো ইহঁতি হঠাৎ এনেকৈ দেখা পালোঁ ইমান সৰহকৈ, যিটো আগতে দেখা নাছিলোঁ কি হৈছে। তেতিয়া সেইটোৰ ওপৰত অকণমান অধ্যয়ন কৰোঁতে দেখিলোঁ যে ঘৰচিৰিকাবোৰ সকলোৱে জানে যে সিহঁতে বিশেষকৈ আমাৰ গাঁও অঞ্চলত
আগতে যেতিয়া খেৰি ঘৰ আছিল, মানুহে বাঁহ বা কাঠৰ ঘৰ আছিল, বা আমাৰ হেৰি আৰ্বান যিবিলাক চহৰীয়া অঞ্চলতো, তেতিয়াও আমি দেখোঁ যে কাঠ বা কাঠৰ ঘৰত, টিনৰ ঘৰত ঘৰচিকা এনেকৈ চালাত বাঁহ সাজি থাকিছিল। তে সেইবোৰ আচলতে নোহোৱা হোৱাৰ কাৰণে মানে সিহঁতে হয়তো বাঁহ সাজিবলৈ ঠাই পোৱা নাছিল বা এনেকুৱা, সেইটো কাৰণে পোৱালি জগোৱাত অসুবিধা, এনেকুৱা ধৰণৰ বিভিন্ন কাৰণত হয়তো তাৰ মাজতে সিহঁতৰ সংখ্যাটো অকণমান হ্ৰাস পাইছিল। কিন্তু পিছত মানে এইটো কাৰণে ভাল লাগে যে আমাৰ, আমি সদায় প্ৰকৃতিত বেয়া খবৰবোৰেই পাই আছোঁ যে আজি এইটো প্ৰাণী বিলুপ্তিৰ প্ৰান্তলৈ গতি কৰিছে, এইটো একেবাৰে অৱলুপ্ত হৈছে বা এনেকুৱা ধৰণৰ হৈ আছে কথাবোৰ। তাৰ মাজত দেখিলোঁ যে ঘৰচিৰিকা আটাইতকৈ এটা সৰু চৰাই, কিন্তু সি মানে এই তালৈ অহা যিবোৰ প্ৰত্যাহ্বান, সেই প্ৰত্যাহ্বানবোৰ নেওচি মানে সি নিজকে আকৌ তাৰ ছাৰ্ভাইভেলটোত, সি মানে তাৰ অস্তিত্বটো বজাই ৰাখিবলৈ সক্ষম হৈছে। ঘৰচিৰিকা এককামী প্ৰাণী, অৰ্থাৎ এহাল চৰাই আজীৱন জোৰপাতি বাস কৰে। ইহঁতে বিভিন্ন গছৰ খুৰুং, ঘৰৰ বিভিন্ন সুৰুঙা আদিত বাস আছে। এইখিনিতে উল্লেখ কৰাৰ প্ৰয়োজন যে ঘৰচিৰিকাই এবাৰত 4-5টাকৈ কণী পাৰে। একেদৰে বছৰত 4-7বাৰ পৰ্যন্ত কণী পাৰিব পাৰে। সচৰাচৰ আন চৰাইৰ দৰে নহয় ইহঁতৰ কণী, অৰ্থাৎ ঘৰচিৰিকাৰ কণী দেখাত বগা বা নীলা বগা বা সেউজীয়া বগা ধৰণৰ হয় আৰু তাত মুগা বা মটীয়া দাগ থাকে। ঘৰচিৰিকাৰ এটা কণীৰ ওজন 2.9 গ্ৰাম হয়। পৰিৱৰ্তিত যি পৰিস্থিতি, ইয়াৰ সৈতে ঘনচিৰিকাসমূহ মিলিবলৈ চেষ্টা কৰিছে। পূৰ্বে আমি দেখিছিলোঁ যে ঘৰৰ চানত সিহঁতি ঘৰ সাজিছিল, সিহঁতি বাঁহ সাজিছিল আৰু তাত বাস কৰিছিল। কিন্তু আজি যিটো দিনৰ পৰিৱৰ্তন হৈছে বা পূবৰ যিসমূহ ঘৰৰ চাল, খেৰি ঘৰসমূহ বৰ্তমান নাইকিয়া হৈছে, ডাঙৰ ডাঙৰ অট্টালিকা হৈছে। কিন্তু এইখিনিতে এটা কথা মন কৰিবলৈ যে গুৱাহাটী মহানগৰীৰ যি ফ্লাইঅভাৰসমূহ আছে, বিশেষকৈ আমি ভঙাগড় কথা ক'ব পাৰোঁ, ভঙাগড় যিখন ফ্লাইঅভাৰ আছে, সেই ফ্লাইঅভাৰৰ ইটাৰ ফাকতো কিছু ঘনচিৰিকা বাস কৰে। একেধৰণে যিসমূহ গছ আছে, আমি জি এছ ৰোডৰ কথা ক'ব, জি এছ ৰোডৰ যিসমূহ গছ আছে, সেইসমূহ গছতো ঘনচিৰিকাই বাস সাজে। জেবিছৰ কথা ক'ব, জেবিছৰ সন্মুখতো চৰাই বাস কিছুদিনৰ আগলৈকে আছিলে। এনেকুৱা যিসমূহ স্থান আছে বা বিভিন্ন পুৰণা ঘৰ আছে, এইসমূহতো ঘৰচিৰিকাই বাস সাজে। গতিকে সময় পৰিৱৰ্তন হৈছে, মানুহ পৰিৱৰ্তন হৈছে, কিন্তু পৰিৱৰ্তিত পৰিস্থিতিত ঘনচিৰিকা মিলি গৈছে। আগৰ দৰে পৰিৱেশ এতিয়া নাই। কংক্ৰিটৰ মহানগৰীত ফ্লাই অভাৰৰ ইটাৰ মাজতো ঘৰচিৰিকাই বাস সাজিছে। মাত্ৰ কেইবছৰমানৰ দৃশ্যহে এয়া। গতিকে এইখিনিতে নিশ্চিত হয় যে গুৱাহাটী মহানগৰীতো সম্পূৰ্ণৰূপে হ্ৰাস পোৱা নাই ঘৰচিৰিকা। কিন্তু আমি দেখিলোঁ যে গুৱাহাটীৰ ফ্লাইঅভাৰত, বিশেষকৈ গুৱাহাটীৰ যিখন আমাৰ ভঙাগড়ৰ ফ্লাইঅভাৰখন, তাত দেখিছোঁ যে সিহঁতে একেবাৰে সেই ইটাৰ ব্লকবিলাকৰ মাজত, মানে তাতো এটা এটা একেবাৰে খাপবিলাকৰ মাজতো বাঁহ সাজি পেলাই তাতো পোৱালি জগাইছে। সেই কথাটোৱে আমাক আটাইতকৈ আচৰিত কৰিছিল। আৰু সেই মানে বিশেষকৈ আমি ভঙাগড় অঞ্চলত জি এছ ৰোডটোত দেখিলোঁ যে বহুত কেইজোপা জোপোহা গছ আছিল। জোপোহা গছ মানে দেৱদাৰু গছ বা বকুল গছ, সেই তেনেকুৱা চাহ দিয়া সিহঁতি জোপোহা গছবোৰ আচলতে ৰোষ্টৰ কাৰণে হেৰি কৰে, প্ৰিফাৰ কৰে। ৰোষ্ট মানে কি, যেতিয়া এটা গোটেই জাক এটা থাকে একেলগে, সেইটোক ৰোষ্ট বুলি কয়। গতিকে আমি জি এছ ৰোডত তেনেকুৱা কেইবাটাও ৰোষ্ট দেখা পাইছিলোঁ, য'ত এটাতে হয়তো হাজাৰ বা তাত হাজাৰৰো অধিক ঘৰচিৰিকা একেলগে আছিল। উমনি লোৱাৰ পিছত যেতিয়া পোৱালি ওলায়, তেতিয়া একোটা পোৱালি সাধাৰণতে 11-23 দিনলৈকে বাঁহতে থাকে। জন্মৰ 4 দিনৰ পিছত পোৱালিয়ে চকু মেলে আৰু 8 দিনৰ পিছত প্ৰথম পাখি কছে। ঘৰচিৰিকাৰ মুখ্য ভক্ষক হৈছে মেকুৰী, মাংসভোজী চৰাই আৰু কেৰ্কেটুৱা। ঘৰচিৰিকা বিভিন্ন প্ৰজাতিৰ পোৱা যায় যদিও ভাৰতত মুঠতে 5 বিধ ঘৰচিৰিকাৰ প্ৰজাতি উপলব্ধ। অৱশ্যে অসমত ইয়াৰে 3বিধ প্ৰজাতিহে দেখা যায়। সেইসমূহ হৈছে ঘনচিৰিকা, ইউৰেছিয়ান ট্ৰি স্পেৰো আৰু ৰাছেট স্পেৰো।
আপুনি নিজকে কিমান গালি পাৰিব? আপুনি ভাবে নেকি যে আমি ঘনচিৰিকাত বাঁহ সাজি দিয়াৰ প্ৰয়োজন আছে? কিন্তু তেনে কোনো প্ৰয়োজন আচলতে নাই, কাৰণ যিসমূহ বন্য জীৱ বা চৰাই চিৰিকটি আছে সিহঁতি নিজৰ ঘৰ নিজে বিচাৰি লয়। কিন্তু আমি তাৰ কাৰণে এটা পৰিৱেশ দিব লাগে। যিসমূহ চৰাই আছে সেই ঘনচিৰিকাৰ কথা যদি আমি ক'বলৈ যাওঁ, ঘনচিৰিকাক আমি বাঁহ সাজি দিয়াৰ কোনো প্ৰয়োজন নাই। কিন্তু ঘনচিৰিকা থাকিবৰ কাৰণে যিটো পৰিৱেশৰ প্ৰয়োজন হয় সেইটো পৰিৱেশেই আমি দিয়াটো প্ৰয়োজন। গতিকে আমি যিসমূহ পৰিৱেশত ঘনচিৰিকা থাকিব পৰা জোপোহা গছ বা যিসমূহ পৰিৱেশৰ প্ৰয়োজন হয় সেইসমূহ দিয়াটোহে আমি গুৰুত্বপূৰ্ণ। তাৰ সলনি আমি কোনো ক্ষেত্ৰতে ঘনচিৰিকা বাঁহ সাজি দিয়াৰ প্ৰয়োজন নাই। বহু স্থানত মানুহে চৰাইক বাঁহ সাজি দিয়ে, চৰাই থাকিব পৰাকৈ বাঁহ সাজে। কিন্তু আগৰ দৰে এতিয়া নিজান পৰিৱেশ নাই। চৰাই চিৰিকটিয়ে নিজান পৰিৱেশত নিজৰ মতে থাকিবলৈ অহৰহ সংগ্ৰাম কৰিবলগীয়া হৈছে। উদাহৰণস্বৰূপে ফ্লাইঅভাৰৰ ইটাৰ ফাঁকত চৰাই বাঁহ সজাৰ কথাই ক'ব পাৰি। গতিকে নিজে নিজেই পৰিৱৰ্তিত পৰিৱেশৰ সৈতে মিলি যাব পৰাকৈ ঘৰ চিৰিকাই নিজকে প্ৰস্তুত কৰে। অৱশ্যে ইমানৰ পিছতো আমি ঘনচিৰিকা যে কমি গৈছে সেই কথা মানিবই লাগিব। আৰু তাৰ ওপৰত নিৰ্ভৰ কৰিয়েই প্ৰতি বছৰে 20 মাৰ্চ তাৰিখে পালন কৰা হয় বিশ্ব ঘনচিৰিকা দিৱস। ঘনচিৰিকাৰ সংৰক্ষণত গুৰুত্ব সম্পৰ্কে জনৰ সচেতনতা অনাৰ বাবে এই দিনটো পালন কৰা হয়। সকলো লোকেই ঘনচিৰিকা থাকিব পৰাকৈ এটা পৰিৱেশ দিয়াৰ দিন আহি পৰিছে। আমি আচলতে মানুহে একো কৰিব নালাগে। মই সদায় এইটো কথা কওঁ যে মানুহে মানে জীৱ জন্তু, বিশেষকৈ ৱাইল্ড যিবিলাক বনৰীয়া জীৱ জন্তু চৰাই চিৰিকটি, সিহঁতক নিজৰভাৱে থাকিব দিলেই হ'ল। আমাৰ এবচেঞ্চটোহে সিহঁতে প্ৰিফাৰ কৰে। আমি গৈ পেলাই সিহঁতক আৰু দিশ নিৰ্দেশনা দিয়াটো নহয় যে তোমালোকে এইটো কৰিবা সেইটো কৰিবা, সেই ধৰণৰ কথা নহয়। গতিকে সিহঁতে নিজেই জানে, প্ৰকৃতিৰ পৰা সিহঁতি নিজে আহৰণ কৰিছে সিহঁতি কি ধৰণে জীয়াই থাকিব। কিবা এটা নাইকিয়া হৈ গ'লে তাৰ সলনি সিহঁতে কোনটো খাদ্য গ্ৰহণ কৰিব, বা যদি সিহঁতৰ তেনেকুৱা আৱাস নাইকিয়া হৈ গৈছে নতুন আৱাসবোৰ কেনেকুৱা হ'ব, সিহঁতে এইটো নিজেই নিৰ্ণয় কৰে। আৰু তাৰ কাৰণে মই দেখিলোঁ যে ঘৰ চিৰিকাটোৰ এই যে ৰিটাৰ্ণটো, মানে এই যে ধৰি লোৱা সিহঁতি প্ৰায় মানুহে কৈছিল, গোটেই বিশ্বতে এটা কথা হৈছিল যে বিলুপ্তিলৈ গুচি গৈছে নেকি ঘৰ চিৰিকা, কিন্তু মই দেখিলোঁ যে বিলুপ্তিৰ প্ৰান্তৰ পৰা সিহঁতি উভতি আহিছে, মানে ৰিটাৰ্ণ অফ দ্য স্পেৰো। সময় বাগৰি যোৱাৰ লগে লগে আমাৰ মাজৰ পৰা নাইকিয়া হৈছে বন্য জীৱসমূহ। পূৰ্বৰ যিসমূহ জীৱ জন্তু আছিল সেইসমূহ জীৱ জন্তু বৰ্তমান সংখ্যা প্ৰায় হ্ৰাস পাই আহিছে। আৰু একেধৰণে যিসমূহ চৰাই চিৰিকটি আছিল, আমি যিসমূহ চৰাই চিৰিকটি পোৱা ঘৰত দেখিছোঁ সেইসমূহ বৰ্তমান কমি অহা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ যদি আমি কাৰণ বিচাৰি যাওঁ, বিভিন্ন কাৰণ আমি দেখা পাম। কিন্তু প্ৰশ্ন এটা উদয় হয় যে এইসমূহ চৰাই চিৰিকটি বা জীৱ জন্তু কোনে ৰক্ষা কৰিব? এই ক্ষেত্ৰত যিসকল বিশেষজ্ঞ আছে, যিসকল প্ৰকৃতি বিজ্ঞানী আছে, তেওঁলোকে ইয়াৰ কাৰণসমূহ তেওঁলোকে বিস্তৃতভাৱে আগ্ৰহ তেওঁলোকে অধ্যয়ন কৰিব। আমি আজিৰ অৰণ্যমত সম্যক জ্ঞানেৰে অতি কম সময়ত কৰা অধ্যয়নেৰে যিসমূহ তথ্য পাৰোঁ সেয়া আগবঢ়ালোঁ। কিন্তু আমি আপোনালোকৰ এটা প্ৰশ্ন হৈছে যে প্ৰকৃতি যদি আমি ৰক্ষা কৰিব নোৱাৰোঁ, তেন্তে ভৱিষ্যতে আমি কেনেকৈ বাস কৰি থাকিম?